everyone, welcome to Satya's Kitchen. Ohomia Pakhole Hokoloke Punorbar Adorni Zonaisu Akakurisu Okulu Hale Sebuli. Aji Gapotia chicken curry recipe at Aluisu. A recipe to Goan chicken vindaloo para inspire Hobonaisu. Bohute tasty recipe or easy recipe or jotpot hoisai. Basic costo Kuribolian Hoyat. Basic day no Korea Hawk Tente recipe to Ambo Koru. Akaba Hekot Apnal Koloko Palera Kotapatim. Taraguto. এটা রিকোয়েস্ট কৰিব বিচাৰিছো ৰেচিপিটো যদি ভাল পায় প্লিজ লাইক এটা দিবলৈ নাপাহৰিবা আৰু কমেন্টত জনাব কেনেকুৱা পালে আৰু মোৰ চেনেলটো যেন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে আহক ৰেচিপিটো আৰম্ভ কৰো আজিৰ এই চিকেন কাৰীটো বনাবৰ কাৰণে মই 1 কেজি মানৰ চিকেন এটা লৈ লৈছো আৰু এটো মই ঘৰতে কাটিললে এটা সুবিধা হয় আপুনি নিজে বিচৰামতে পিছবোৰ কৰি লব পাৰে Jikuno chicken curry bonate etakota mon koribo, jitia apnalke chicken bonabo, tat chicken or liver, aru, amotokini, ekeloge, nebajibo by ekeloge, nidibo, hikini apnalke, beleke, bonayo, kawapai, horhoke, kati, current ekeloge, dide, kitaba, chicken or prap, boat bea, gundo atale, bikeko, boiler, mankokotakusu, aru, mankosodi apnalke, korot, kate, titia hole, kotar agote, huilobo, kotar pisot, kitionutubo. এয়া মোৰ মাংসখিনি কটা হৈ গল আৰু এইখিনি মই মিডিয়াম সাইজতে কাটি ললো তাছত বাকি যিখিনি পাখি অংশ বা ডিঙিৰ অংশ হাড়ি অংশ আছিল এইখিনি হৰ হৰকে কাটি থৈছো পাছত মই আলু লগত হুকানকে ফ্ৰাই কৰিলো ইয়াৰ যিখিনি লেগ পিস আছিল এইখিনি মই এটা এটা ঘাট লগাই দিছো এতিয়া প্ৰথমে আমি মছলাখিনি প্ৰিপেয়াৰ কৰিলো এই মছলাখিনিৰ ভিতৰত মই লৈ লৈছো 8 ফুটামান নহৰু নহৰুখিনি ডাঙৰ ডাঙৰ হয় কিন্তু হৰু যদি নহৰু হয় হিমানেই লৈ লব কাৰণ 1 ফুটা নহৰু 1 ফুটা হৰু নহৰু সমানে কাম কৰে এইখিনিত কনফিউজ নহব আৰু লৈ লৈ কাশ্মীৰী ৰেড চিলি ইয়াৰ মই গুটিখিনি অটৰাই লৈছো আৰু এই জলকীয়াটো একদম জ্বলা নহয় হেকাৰণে আপুনি হৰকে দিলেও কোনো প্ৰবলেম নহয় আৰু এটুকুৰা আদা লৈ লৈছো এই মছলাখিনি যেহেতু পিচিব লাগিব হেকাৰণে এটা মিক্সিত লৈ লৈছো এই কেঁচা মছলাখিনিৰ লগত দুটামান হুকান মছলাও এড কৰিব লাগিব তাৰ ভিতৰত মই লৈছো অকনমান 1 টিস্পুন মান জিৰা লৈছো তাৰ পিছত লৈছো 1 টিস্পুন ধনিয়া গুটি 4টামান লং লৈছো এটু ডালচিনি অলপমান লৈছো তাৰ পিছত লৈছো অকনমান জালুক এইখিনি এতিয়া মই একেলগে এই মছলাখিনিৰ লগত পিছি ল'ব লাগিব মছলাখিনি মই ভাজি লোৱা নাই এইদৰে কেঁচাকৈ দিছো এই মছলাখিনি পিচিবৰ কাৰণে মই 2 টেবুল চামুচ ভিনেগাৰ ব্যৱহাৰ কৰিছো ভিনেগাৰ আপোনালোকে আপোনালোক যিকোনো ভিনেগাৰে ব্যৱহাৰ কৰিব পাৰে ট্ৰেডিশনালি তেওঁলোকে টৰি ভিনেগাৰ ব্যৱহাৰ কৰে যেহেতু মোৰ ওচৰত টৰি ভিনেগাৰ নাই গতিকে মই এপল সাইডাৰ ভিনেগাৰ ব্যৱহাৰ কৰিছো আপোনালোকৰ ওচৰত যদি এপল সাইডাৰ ভিনেগাৰো নাথাকে তেতিয়া হলে যিকোনো নৰ্মেল ভিনেগাৰে ব্যৱহাৰ কৰিব পাৰিব পেষ্টটো একেবাৰে মিহিকে পিচিব লাগিব ইয়াত যাতে অকনমানো গুটা মছলা থাকি না যায় হেতুলে মন কৰিব আৰু যদি অকনমান পানীও দিব লগা হয় তেতিয়া হলে অকনমান পানীও দি লব পাৰে কিন্তু ভিনেগাৰ বহুত বেছি দি নাপাব নহলে টেঙা হৈ যাব এতিয়া এখন কেৰাহীত মাংসখিনি লৈ লৈছো যিখন কেৰাহীত মানে এই মাংসখিনি বনাম সেইখন কেৰাহীয়ে মই লৈ লৈছো কেৰাহীখন চাব যাতে অকনমান ডাঠ হয় যদি ডাঠ কেৰাহী নাথাকে তেতিয়া কোনো প্ৰবলেম নাই বাৰু মই এটা উপায় দিম আপোনালোকক পিছিলুৱা এই মছলাখিনি এতিয়া আমি চিকেনখিনিৰ ওপৰত দি দিছো এই মাংসখিনি আমি একেবাৰে পানী নিদিয়াকে বনাম গতিকে অকনমানো যাতে পানী না যায় হেতলে মন কৰিব মছলা আটাইখিনি ইয়াত দি দিছো হাতেৰে ভালদৰে উলিয়াই পানী এতিয়া ইয়াত এটা ডাঙৰ সাইজৰ পিয়াজ যিখিনি মই এদৰে দিঘলে দিঘলে কাটি লৈছো পিয়াজ অলপ হৰকে দিলে ভাল হয় ডাঙৰ সাইজৰ পিয়াজ মানে দুটা মিডিয়াম সাইজৰ পিয়াজ হ'ব আৰু মাংস মোৰ ইয়াত 1/2 কেজি মান আছে এই মই পিয়াজখিনি এতিয়া ইয়াতে দি দিছো চেনি লাগিব ইয়াত মই 1 টিস্পুন মান লৈছো আৰু এটো বহুত দৰকাৰী হয় দিবই লাগে যদি আপোনালোকে চেনি নাখায় তেতিয়া হলে ইয়াৰ হলনি গুৰু দি লব পাৰে সোৱাদ অনুসৰি নিমখ লৈ লব মই ইয়াত 1 টেবুলস্পুন দিছো কুকিং অয়েল লৈছো যিকোনো কুকিং অয়েল ব্যৱহাৰ কৰিব পাৰে মই ইয়াত ৰিফাইন্ড অয়েল লৈছো আৰু 75 ml মান দিছো অলপ হৰকে দিলে ভাল হয় তেলটো আৰু এতিয়া কাম হ'ব এই আটাইখিনি ভালদৰে ফেনেকি মিক্স কৰা কাৰণ ইদৰে মিক্স কৰিলে ধুনিয়া এটা সোৱাদ আহে পিয়াজখিনি অলপ ভালদৰে চেপি দিলে মানে তাৰ পৰা ৰসখিনি ওলালে খুব ধুনিয়া হয় খাবৰ কাৰণে ইয়াত মই অকনমান হালধিও দিছিলো 1 টিস্পুন মান হ'ব কিন্তু দেখুৱা নহল ইদৰে ভালদৰে মিক্স কৰি মছলাখিনিৰ লগত মাংসখিনি এদিন বা এৰাতিৰ কাৰণে মেৰিনেট কৰি ৰাখি থব পাৰে পিছদিনাখন বনালে একচুয়ালি তাৰ টেষ্টটো বেছি ধুনিয়া হয় কিন্তু আজি মই ৰাখি নথও বেছি দেৰি কাৰণে মাত্ৰ 30 মিনিট মানৰ কাৰণে ৰাখি থৈ তাৰ পিছত লগে লগে বনাম মাংসখিনি এইদৰে গেছত বহাই দিম যদি আপোনালোকৰ কেৰাহীটো পাতলা হয় তেতিয়াহলে তলত এখন তাৱা দি লব তাৰ পিছত এইদৰে কেৰাহীটো বহাই দিব ওপৰত ইয়াৰ পিছত আৰু বেছি কাম নাথাকে মাত্ৰ ঢাকন এখন লগাই দিব কিন্তু ঢাকনখন চাব যাতে ভালকে খাপ খোৱা হয় এই মাংসখিনি এতিয়া মিডিয়াম টু স্লো ফ্লেমত অকণমানো লৰচৰ নকৰাকৈ হিজিবলৈ দিম 15 মিনিট মানৰ পিছত দেখিব যে মাংসখিনি পানী এৰিবলৈ আৰম্ভ কৰিছে এয়া দেখিছে নহয় এতিয়া হেতা এখনে লৰাই দিম লাহে লাহে যাতে টলিত লাগি নধৰে অৱশ্যে টলিত লাগি নধৰে এইদৰে বনালে একেবাৰে স্লো ফ্লেমত সময় লাগে কিন্তু খাবলৈ খুবই বঢ়িয়া হয় এতিয়া আকৌ ঢাকনখন লগাই এইদৰে হিজিবলৈ দিম কাপতে যেতিয়ালৈকে মাংসখিনি ভালদৰে নিহিজে ইয়াত গ্যাসৰ ফ্লেমটো মিডিয়াম স্লোতে ৰাখিব হাই কেতিয়াও নকৰিব মাঝে মাঝে লৰাও থাকিব সাব কেতিয়াবা লাগি ধৰিব পাৰে বুলি কিন্তু লাগি কেতিয়াও নধৰে যদি আপোনালোকে স্লো ফ্লেমত হিজায় কিন্তু ভুলটো পানী এড নকৰিব কাৰণ পানী ইয়াৰপৰা নিজে ওলাব মাংসখিনিৰ পৰা নিজে ওলাই আৰু যদি একেবাৰে স্লো ফ্লেমত হিজায় তেতিয়াহলে এই পানীখিনি কেতিয়াও নুহুকায় আৰু খাবলৈ খুবেই বঢ়িয়া হয় এয়া মোৰ চিকেনখিনি এটা ধুনিয়াকৈ হৈ গৈছে ইয়া দেখিছে নহয় পানী হুকুৱা নাই যেহেতু মই একেবাৰে স্লো ফ্লেমত হিজাইছিলো আৰু এই মাংসখিনি হ'বৰ কাৰণে মোৰ 40 মিনিটৰ 40 টু 50 মিনিট সময় লাগিছে হোৱাৰ পিছত এতিয়া মাংসখিনি মই এটা সাৰ্ভিং বাউলত উলিয়াই লৈছো আৰু এয়া হকল আমাৰ গাপত দিয়া চিকেন কাৰি ইয়া দেখিছেন কি ধুনিয়া হৈছে তাৰ পিছত যিখিনি আৰু হাড়ি মাংসখিনি আছিল সেইখিনি মই আলুৰ লগত হৰু হৰুকে কাটি পানি হুকানকে ভাজিলো আৰু ইয়া বুট ডাল আৰু ইয়া হৈছে আজি আমাৰ লাঞ্চ সো ইয়া ট্ৰাই কৰিবলৈ লৈছো কেনেকুৱা হয় আপোনালোকক জনাম ইয়া ট্ৰাই কৰিবলৈ লৈছো বহুতে বঢ়িয়া হৈছে ইমানো ভাল হ'ব বুলি আশা কৰা নাছিলো কিন্তু হচাকে বহুতে বঢ়িয়া হৈছে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু মোক কমেন্টত জানাবলৈ নাপাহৰিব হচাকে বহুত ভাল হৈছে গোৱান চিকেন হয় এটো চিকেন ভিন্দালো বুলি কয় তেওঁলোকে মিঠা টেঙা জ্বলা তিনিটাৰ মানে সংগম আছে তাত সো নিশ্চয় এবাৰ ট্ৰাই কৰি মোক জানাব কেনেকুৱা পালে আশা কৰিছো ৰেসিপিটো ভাল পালে বুলি আৰু যদি ভাল পালে তেতিয়ালে ভিডিওটো এটা লাইক দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব তেতিয়ালে আকৌ লগ পাম নেক্সট ৰেসিপিত